নমস্কাৰ মই বেংক মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালো আশা কৰো মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছো যি সকল ফ্ৰেণ্ডে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছো আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে আৰু যি সকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈ চেনেলটো সাবস্ক্রাইব কৰা নাই তেওঁলোকেও যেন মোৰ চেনেলটো সাবস্ক্রাইব কৰি লয় যি কিন্তু শনিবাৰে মই একেবাৰে সহজ ৰেচিপি বনাম আৰু খায়ো ভাল লাগে এইবোৰ ৰেচিপি হলে মাত্ৰ 5 মিনিটে সময় লাগে আপোনালোকে যদি মোৰ নিচিনা ৰেচিপিবোৰ বনাই খাই ভাল পায় তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু এতিয়া কিন্তু মই গোটেই ঘৰটো অলপ চাফা কৰি ল'ম চাফা কৰি মই ৰেচিপিটো বনাম ৰেচিপিটো বনাওঁতে কিন্তু মোৰ বেছি সময় নালাগে মাত্ৰ 5 মিনিটে সময় লাগে আৰু এনেকুৱা ৰেচিপি হ'লে ঠাণ্ডা দিনত কিন্তু খুব ভাল লাগে বলক মই এতিয়া ঘৰটো চাফা কৰি ল'ম ঘৰ চাফা কৰা মানে ভিডিঅ'টো নবনাওঁ আৰু সকলোতে হাউচ ৱাইফে এইবোৰ কাম কৰে এইবোৰ আৰু নতুন নহয় মই যেতিয়া মানে ভাত বনাম মানে ৰেচিপিটো বনাম তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বলক মই এতিয়া এইখিনি কামখিনি কৰি লওঁ এতিয়া ৰাতিপুৱাৰ 8:30 মই বিচনাবোৰ আগত চাফা কৰি ল'লোঁ লৈ ৱাৰ্ড্ৰবোৰো মই চাফা কৰি লৈছোঁ মই কিন্তু সদায় এনেকুৱাকৈ অলপ চাফা কৰি লওঁ চাফা কৰি মই ঘৰটো অলপ চাফা কৰি থ'লে মোৰ মনটোও ভাল লাগে আৰু মই গোটেইকেইটা ৰুমেই কিন্তু চাফা কৰি লৈছোঁ আৰু এতিয়া কিন্তু আজি অলপ মোৰ লেট হৈ গ'ল আজি ল'ৰাটো শোৱাৰ পৰা অলপ লেটকৈ উঠিল এয়া মই এখন বিচনা চাফা কৰি ল'লোঁ এতিয়া আনখনো মই চাফা কৰি লৈছোঁ গোটেই 3খন বিচনাই কিন্তু মই ভালদৰে সদায় চাফা কৰি লওঁ এতিয়া অলপ ঠাণ্ডা দিনত কাপোৰ বেছি সেইবাবে অলপ সময় বেছি লয় এয়া মই 3খন বিচনাই কিন্তু চাফা কৰি লৈছোঁ ইয়াত মই লৈছোঁ ফুলকবি বিলাহী আলু ফ্ৰেঞ্চবিন মটৰ ইয়াত আছে গাজৰ আৰু ইয়াত লৈছোঁ পিঁয়াজ ইয়াত লৈছোঁ মচুৰ দালিটো কিন্তু মোৰ বাকলি থকা এয়া মই কিন্তু 2 ঘণ্টামান হৈ গ'ল মই এনেকুৱাকৈ ভিজাই থৈ দিছিলোঁ এয়া 2 ঘণ্টামান ভিজাই থৈ দিলে কিন্তু দালিখিনি ভালদৰে ভিজি যায় এয়া মই হাতেৰে এনেকুৱাকৈ টিপি চাইছোঁ মানে মোৰ মচুৰ দালিখিনি ভালদৰে ভিজি গৈছে আৰু এনেকুৱাকৈ থ'লে কিন্তু সিদ্ধ কৰোঁতে অলপ সময় কমকৈ লাগে এয়া মই 2 ঘণ্টামান এনেকুৱাকৈ থৈ দিছিলোঁ আৰু এনেকুৱাকৈ থৈ দিলে মানে গেছটো অলপ কমকৈ পুৰে আৰু দালিখিনিও কিন্তু ভালদৰে সিদ্ধ হয় ইয়াত লৈছোঁ মই চাউল 2 বাটি ধুই মই এনেকুৱাকৈ থৈ দিছোঁ ইয়াত লৈছোঁ এটা কুকাৰ কুকাৰটো গৰম হ'ব দিছোঁ দি ইয়াতে মই লৈছোঁ মিঠাতেল মিঠাতেলখিনি মই ভালদৰে গৰম হ'ব দিছোঁ এয়া মোৰ মিঠাতেল গৰম হৈ গ'ল ইয়াত লৈছোঁ লং ইলাচি আৰু অলপ লৈছোঁ ডালচেনি ইয়াতে মই লৈছোঁ জিৰা এয়া কিন্তু গোটা জিৰা ইয়াত দিছোঁ পিঁয়াজ ইয়াত আছে এটা পিঁয়াজ দি মই মচলাখিনি 2-3 ছেকেণ্ডমান ভালদৰে লৰাই দিছোঁ লৰাই মই পিঁয়াজখিনি অলপ ব্ৰাউন কৰি ল'ম এতিয়া মই পিঁয়াজখিনি অলপ ব্ৰাউন কৰি ল'লোঁ লোৱাৰ পিছত ইয়াত লৈছোঁ আদা নহৰুখিনি কিন্তু মই খুন্দি দিছোঁ খুন্দি মই আদা নহৰুখিনি আৰু পিঁয়াজখিনি আকৌ মই 2-3 ছেকেণ্ডমান ভালদৰে লৰাই দিছোঁ যেতিয়ালৈ আদা নহৰু আৰু পিঁয়াজৰ কেঁচা গোন্ধটো নাইকিয়া নহয় তেতিয়ালৈ কিন্তু মই গোটেইখিনি ভাজি লৈছোঁ লৈ ইয়াত লৈছোঁ এটা বিলাহী বিলাহীটো মই ইয়াতে দি দিছোঁ দি মই আকৌ 2-3 মিনিটমান গোটেইখিনি ভালদৰে ভাজি লৈছোঁ এয়া মই গোটেইখিনি লৰাই দিলোঁ লৰাই ইয়াতে মই দিছোঁ সোৱাদ অনুসৰি নিমখ মই কিন্তু একেবাৰতে নিমখখিনি দি দিছোঁ দি মই আকৌ ভালদৰে গোটেইখিনি লৰাই দিলোঁ এয়া মই কিন্তু 4-5 মিনিটমান হৈ গ'ল গোটেইখিনি লৰোৱা মই কিন্তু এতিয়া গেছটো ল' কৰি দিছোঁ ল' ফ্লেমতে মই গোটেইখিনি ভালদৰে ভাজি লৈছোঁ ইয়াত দিছোঁ হালধি পাউডাৰ দি মই আকৌ গোটেইখিনি ভালদৰে লৰাই দিলোঁ এয়া মই গোটেইখিনি লৰাই দিছোঁ লৰাই ইয়াতে মই দিছোঁ অলপ পানী এয়া মই কিন্তু 4 চামুচমান পানী দিছোঁ দি মই ইয়াতে লৈছোঁ মচলা মচলাত দিছোঁ ধনিয়া পাউডাৰ 1 চামুচ জিৰা পাউডাৰ 1 চামুচ অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ 1 চামুচ দি মই গোটেইখিনি মচলাই ভালদৰে ভাজি লৈছোঁ এয়া মই কিন্তু 4-5 মিনিটমান গোটেইখিনি মচলাই ভালদৰে ভাজি ল'ম গেছটো কিন্তু মোৰ ল'তে আছে ল' ফ্লেমতে মই গোটেইখিনি ভাজি লৈছোঁ এয়া মোৰ গোটেইখিনি মচলাই ভালদৰে ভাজি হৈ গ'ল ইয়াতে মই দিছোঁ আলু এয়া মই গোটেইখিনি আলু ইয়াতে দি দিছোঁ দি মই 2-3 ছেকেণ্ডমান আলুটো ভালদৰে ভাজি ল'ম এয়া মই 2-3 ছেকেণ্ডমান আলুটো ভালদৰে ভাজি লৈছোঁ যেতিয়ালৈ আলুটো অলপ ব্ৰাউন নহয় মই তেতিয়ালৈ কিন্তু আলুটো ভালদৰে ভাজি লৈছোঁ এয়া মোৰ আলুটো ভাজি হৈ গ'ল ইয়াতে মই দিছোঁ ফুলকবি
ইয়াতে দিলো এক ফ্রেঞ্চ বিন, ইয়াতে দিছো এক গাজর। গাজরও কিন্তু মই মাজর অংশখিনি দিয়া নাই, মই সাইডরখিনিহে দিছো। দি মই গোটেইখিনি আকৌ ভালদরে লড়াই দিছো। লড়াই কিন্তু মই 3-4 মিনিটমান ভালদরে ভাজি লৈছো, যাতে সবজিখিনি মোর ভালদরে ভাজি হয়ে যায়। এতিয়াও কিন্তু গেসটো মোর লোতে আছে, মই গোটেইখিনি আকৌ লড়াই দিলো। লড়াই ইয়াতে মই দিছো মটর, মটরকিটা কিন্তু কেঁচা মটর, সেইভাবে মই আগতে দি দিছো, প্রয়োজন হলে পিছত দিলেও হয়। দি মই গোটেইখিনি আকৌ ভালদরে লড়াই দিম। এয়া মই গোটেইখিনি ভালদরে লড়াই দিছো, মানে মোৰ সবজিখিনি ভালদরে ভাজি যোৱালৈ মই গোটেইখিনি কিন্তু ভালদরে ভাজি লৈছো। এয়া মোৰ কিন্তু 3-4 মিনিটমান হৈ গ'ল, সবজিখিনি ভালদরে মোৰ ভাজি হৈ গ'ল। ইয়াতে মই লৈছো দালি, দালিখিনিও মই ইয়াতে দি দিছো। এয়া মই গোটেইখিনি দালি ইয়াতে দি দিলো। দি মই গোটেইখিনি আকৌ ভালদরে ভাজি লৈছো। এয়া মই কিন্তু 3 মিনিটমান গোটেইখিনি ভালদরে ভাজি লৈছো। এয়া মই গোটেইখিনি লড়াই দিছো। এয়া মোৰ কিন্তু 3-4 মিনিটমান হৈ গ'ল দালি আৰু চব্জিখিনি ভালদৰে ভাজি লোৱা। এয়া মই গোটেইখিনি ভাজি হৈ গ'ল। ইয়াতে মই লৈছো চাউল, ইয়াত কিন্তু মই দুবাতি চাউলে দিছো। দি মই এনেকুৱাকৈ ধুই থৈ দিছিলোঁ। এয়া মই চাউলখিনিও দি দিলোঁ। দি মই আকৌ গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। এয়া মই 2-3 মিনিটমান গোটেইখিনি ভালদৰে লৰাই দিছোঁ। যেতিয়ালৈকে চাউলকেইটাতো অলপ ট্ৰান্সপেৰেণ্ট নহয় মই তেতিয়ালৈ কিন্তু ভালদৰে ভাজি লৈছোঁ। এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে মই দিছোঁ পানী, ইয়াত মই কিন্তু দুবাতি চাউল দিছিলোঁ, ইয়াত মই দিলোঁ 3 বাতি পানী। দি মই গোটেইখিনি ভালদৰে আকৌ লৰাই দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। ইয়াতে দিছোঁ 2টামান কেঁচা জলকীয়া, এনেকুৱাকৈ কিন্তু কেঁচা জলকীয়া দিলে গোন্ধটো খুব ধুনীয়া হয়। ইয়াত দিছোঁ অলপ ধনিয়া পাত, ইয়াত পদিনা পাতো দিব পাৰি, মোৰ পদিনা পাত মই নাছিল বাবে মই আৰু দিয়া নহ'ল। দি মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। লৰাই মই কুকাৰৰ ঢাকোনখন বন্ধ কৰি দিছোঁ। বন্ধ কৰি মই ইয়াৰে এটা হুইচেল দি লওঁ। ইয়াত লৈছোঁ ধনিয়া পাত, জলকীয়া আৰু ইয়াত লৈছোঁ নহৰু, এইখিনি মই ধুই ভালদৰে মিহিমিহিকৈ কাটি লৈছোঁ। আৰু এইখিনি কিন্তু মই আগতে গৰম পানীৰে ধুই লৈছোঁ। আৰু ধনিয়া পাতখিনি কিন্তু মোৰ একেবাৰে কোমল আৰু গোন্ধটোও কিন্তু খুব ধুনীয়া। ইয়াত লৈছোঁ মই এটা মিক্সাৰ জাৰ, ইয়াত দিলোঁ ধনিয়া পাত, ইয়াত দিলোঁ কেঁচা জলকীয়া, ইয়াত দিলোঁ নহৰু, ইয়াত দিলোঁ সোৱাদ অনুসৰি নিমখ। এয়া নিমখখিনি দি ল'লোঁ। দি মই ঢাকোনখন বন্ধ কৰি দিছোঁ। বন্ধ কৰি ইয়াৰে মই এটা মিহিকৈ পেষ্ট কৰি ল'লোঁ। এয়া মোৰ এইফালে ধনিয়া পাতৰ চাটনি ৰেডি হৈ গ'ল। এয়া মই কুকাৰৰো 2টা হুইচেল আহি গ'ল। মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। বন্ধ কৰি মই ঢাকোনখন খুলি ল'লোঁ। মই মানে 10 মিনিটমান এনেকুৱাকৈ থৈ দিছিলোঁ। ইয়াত লৈছোঁ এখন মই প্লেট, প্লেটখনত এয়া মই দি দিছোঁ, মই প্লেটখনত উলিয়াই দিছোঁ। এই ৰেচিপিবোৰ খাই কিন্তু খুব ভাল লাগে আৰু খুব কম সময়ৰ ভিতৰতে হয়। মোৰ কিন্তু এইবোৰ ৰেচিপি খাই খুব ভাল লাগে। ইয়াত আছে চাটনি, পাপৰ, চালাড আৰু এয়া ভাত। এনেকুৱা কিন্তু ৰেচিপি হ'লে বেলেগ কাম কৰিব অলপ সুবিধা হয়। আপোনালোকে যদি মোৰ সহজ সহজ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।